নমস্কার আৰু স্বাগতম জনাইছো আপুনি চাই আছে দুটা সংবাদ ষ্টুডিঅত মাগিতাশ্ৰী কোকৰাঝাৰ শান্তিপুৰ বজাৰ দুৰ্বৃত্তৰ গুলী চালনা গুলীবিদ্ধ সফিকুল ইছলাম নামৰ এজন ব্যৱসায়ী হাতত গুলীবিদ্ধ চি এছ পিৰ স্বত্বাধিকাৰী সফিকুল ইছলামৰ ঘৰ ধুবুৰীৰ তামাৰহাট থানাৰ বৰজান গাঁৱত ঘটনা কেন্দ্ৰ কৰি অঞ্চলজুৰি তীব্ৰ উত্তেজনা চৈধ্যগৰাকী জিলাৰ মেলেৰিয়া বিষয়াৰ নিযুক্তি বাতিল গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ৰাকেশ পালৰ আমোলত নিযুক্তি লাভ কৰিছিল বিষয়াসকলে 2015 বৰ্ষত নিযুক্তিৰ তালিকা প্ৰকাশ কৰিছিল এ পি এছ চিয়ে ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল বঞ্চিত প্ৰাৰ্থী হাজোৰ ব্যক্তিগত বিদ্যালয়ত মাৰপিটৰ ঘটনা সহপাঠী দলবদ্ধ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে চতুৰ্থ শ্ৰেণীত পঢ়ি থকা ছাত্ৰ হাজোৰ ট্ৰান্সিশ্যন একাডেমীত চাঞ্চল্যকৰ কাণ্ড ন্যায় বিচাৰি হাজো আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালে তামোলপুৰত ছাত্ৰীক যৌন নিৰ্যাতন চলাই আৰক্ষীৰ জালত পৰিছে লম্পট প্ৰধান শিক্ষক ধৃত প্ৰধান শিক্ষকজন প্ৰভাত চন্দ্ৰ দাস তামোলপুৰৰ মাহবাৰী এল পি স্কুলৰ প্ৰধান শিক্ষক প্ৰভাত চন্দ্ৰ দাস গান্ধীবাৰী আৰক্ষী চকী ভুক্তভোগী পৰিয়ালে দাখিল কৰিছিল এজাহাৰ 17 আৰক্ষী পৰিদৰ্শকে হেৰুৱাব চাকৰি চৰকাৰে আৰম্ভ কৰিছে প্ৰক্ৰিয়া 2008 নিযুক্তি লাভ কৰিছিল 115 বিষয়াই ইয়াৰে অবৈধভাৱে নিৰ্বাচিত হৈছিল 19 আৰক্ষী বিষয়া ইতিমধ্যে 2 চাকৰিৰ পৰা অব্যাহতি দিছে চৰকাৰে আদালতৰ নিৰ্দেশৰ ভিত্তিত প্ৰক্ৰিয়া আৰম্ভ কৰিছে চৰকাৰে 2014 নিযুক্তি তালিকা পুনৰ প্ৰস্তুতৰ নিৰ্দেশ দিছিল আদালতে 2017 বিষয়টোক লৈ চৰকাৰে গঠন কৰি দিছিল বিশেষ কমিটি লেখ আবেদনৰ পিছতে উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল বঞ্চিত প্ৰাৰ্থী মহানগৰীত ক্ৰাইম ব্ৰাঞ্চৰ জালত পৰিছে কুখ্যাত ভূ মাফিয়া ধৃত কুখ্যাত ভূ মাফিয়াটোৰ নাম জাকিৰ হুছেইন গড়চুকৰ পৰা ক্ৰাইম ব্ৰাঞ্চে গ্ৰেপ্তাৰ কৰিছে ভূ মাফিয়াক মষ্ট ৱান্টেডৰ তালিকাত আছিল জাকিৰৰ নাম বিগত 6 মাহে আত্মগোপন কৰি আছিল জাকিৰে খোৱা নথিৰে বহু পৰিয়ালৰ ভূমি হস্তগত কৰিছে জাকিৰে কিছুদিন পূৰ্বে কেইবাটাও মাটিৰ দালালক গ্ৰেপ্তাৰ কৰিছিল ক্ৰাইম ব্ৰাঞ্চে বশিষ্ঠৰ এলেকাৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল মাফিয়া কেইটাক তাৰ পিছতে পলাতক হৈ আছিল জাকিৰ প্ৰতিকূল বতৰৰ বাবে আৰক্ষীৰ নিযুক্তি পৰীক্ষা স্থগিত ৰখা হ'ল গুৱাহাটীত বৰষুণৰ বাবে আৰক্ষীৰ শাৰীৰিক পৰীক্ষা বাতিল কৰা হৈছে 14 অক্টোবৰত অনুষ্ঠিত হ'ব পৰীক্ষা 3 অক্টোবৰৰ শাৰীৰিক পৰীক্ষা অনুষ্ঠিত হ'ব 5 অক্টোবৰত বৃহস্পতিবাৰেও বাতিল হৈছিল শাৰীৰিক পৰীক্ষা বাক্সাৰ বৰমা 2000 টকা উৎকোচ লৈ দুৰ্নীতি নিবাৰকৰ জালত পৰিছে আৰক্ষী বিষয়া বৰমা থানাৰ সহ উপ পৰিদৰ্শক বিষয়া সুবল চন্দ্ৰ ৰয়ক গ্ৰেপ্তাৰ কৰা হৈছে আৰক্ষীয়ে জব্দ কৰা বাইক মোকলাই দিয়াৰ নামত লৈছিল টকা ঘোষণা হল কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ সাধাৰণ নিৰ্বাচনৰ ফলাফল সভাপতিৰ পদত জয়ী হৈছে জুবেৰ হাবিব উপ সভাপতি পদত জয়ী হৈছে নীলাক্ষী কাকতি সাধাৰণ সম্পাদক পদত জয়ী হৈছে নীৰৱ হাজৰিকা সহকাৰী সাধাৰণ সম্পাদক পদত জয়ী হৈছে মুন্মী তালুকদাৰ নিৰ্বাচনী ফলাফল ঘোষণাৰ পিছতে উচ্চমুখৰ পৰিৱেশ কটনৰ চৌহদত 16 পদৰ বাবে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল 37 প্ৰাৰ্থীয়ে বিনা প্ৰতিদ্বন্দ্বিতাৰে বিজয় হৈছিল 3 প্ৰাৰ্থী সাংস্কৃতিক সম্পাদিকা নীলাঞ্জনা বৰা সমাজ সেৱা বিভাগত জয় হৈছিল নুপুৰ কাশ্যপ তৰ্ক বিভাগৰ সম্পাদক গীতাৰ্থ বৰা জয় হয় নলবাৰীৰ আখৰাত ভয়ংকৰ পথ দুৰ্ঘটনা 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ দুখন বাছৰ মাজত সংঘৰ্ষ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে বাছ দুখনৰ কেইবাগৰাকীও যাত্ৰী 4খন এম্বুলেঞ্চেৰে চিকিৎসালয়লৈ নিয়া হ'ল আহত যাত্ৰীসকলক পাঠশালাৰ ছেফ কিটচেন নামৰ ৰেষ্টুৰেণ্টত উত্তপ্ত পৰিস্থিতি ৰেষ্টুৰেণ্টখনে গ্ৰাহকক যোগান ধৰিছিল ভেকুৰে ধৰা মাংস ঘটনাৰ পিছতে ৰেষ্টুৰেণ্টখনত পাঠশালা পৌৰসভাৰ কৰ্মী দণ্ডাধীশৰ লগতে যোগান বিভাগৰ অভিযান চলিল অভিযানত নীতি বহিৰ্ভূতভাৱে ব্যৱহাৰ কৰি থকা 2টাকৈ ঘৰুৱা চিলিণ্ডাৰো জব্দ কৰা হৈছে অচিৰেই যোৰহাট চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ত বৃদ্ধি পাব কেইবাটাও চিকিৎসা সেৱাৰ মাচুল জি এম চি এইচৰ পিছত জি এম চি এইচত বৃদ্ধি পাব ৰোগীৰ ৰেজিষ্ট্ৰেচন ফিজ চিকিৎসালয় বিচনা আৰু অস্ত্ৰোপচাৰৰ মাচুল ইতিপূৰ্বে ৰাজ্যৰ বহু মেডিকেল কলেজত মাচুল বৃদ্ধি কৰা হৈছে দীৰ্ঘদিন ধৰি চিকিৎসালয়খনত ৰেজিষ্ট্ৰেচন ফিজ আছিল 10 টকা ৱাৰ্ডত ভৰ্তি হোৱা ৰোগীৰ দৈনিক বিচনাৰ মাচুল আছিল 10 টকা আৰু সাধাৰণ অস্ত্ৰোপচাৰৰ মাচুল আছিল 600 টকা আৰু লেপাৰস্কপিক অস্ত্ৰোপচাৰৰ মাচুল আছিল 3000 টকা ৰঙিয়া পৌৰ কৰ্মচাৰীৰ তীব্ৰ প্ৰতিবাদ ধাৰাষাৰ বৰষুণক নেওচি চৰকাৰৰ বিৰুদ্ধে ধৰ্ণা পৌৰ কৰ্মচাৰী ৰঙিয়া পৌৰসভাৰ কাৰ্যালয়ৰ সন্মুখত সদৌ অসম পৌৰ নিকায় কৰ্মচাৰী সন্থাৰ সৰ্বাত্মক ধৰ্মঘট ভিন্ন দাবীৰ সমৰ্থনত সাব্যস্ত কৰিলে প্ৰতিবাদ স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে ধেমাজি তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি নাৰী মুক্তি সংগ্ৰাম সমিতি ধেমাজি জিলা আৰু ৰাইজৰ দল ধেমাজি জিলা সমিতিৰ উদ্যোগত ধেমাজি জিলা আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত সাব্যস্ত কৰিলে প্ৰতিবাদ
হাজোর দামপুরত হাউদৰ বৰিত নারী নির্যাতনের ঘটনা জান্নুর আলী নামৰ যুবকের বিরুদ্ধে এগারী বিবাহিতা মহিলাক ভয় ভাবুকিরে যৌন নির্যাতন চলার অভিযোগ হাজো আরক্ষী থানাত ভুক্তভোগী মহিলায় দাখিল করেছে এজাহার শ্রমিকক উজনিলৈ যাত বাধা দিছে সংখ্যালঘু সংগ্রাম পরিষদে নগাঁর জাজরির পর সংগঠনটে উভতাই পঠিয়ালে শ্রমিক ভর্তি তিনখনক বাস বড়ি বজারের পর উজনি গৈ আছিল বাসকিখ নিরাপত্তা নিশ্চিত নোহা পর্যন্ত উজনিলৈ শ্রমিকসকলক যাবলৈ নিদিয়ার হুঙ্কার সংখ্যালঘু সংগ্রাম পরিষদর শ্রমিকসকলৰ নিরাপত্তা সুনিশ্চিতর বাবে মুখ্যমন্ত্রীলৈ আহ্বান সংগঠনটোৰ উজনি অসমমুখী শ্রমিকসকলো সকিয়ালে সংখ্যালঘু সংগ্রাম পরিষদে বাক্সার ফাতেমাবাদ চাহ বাগিচাত উত্তপ্ত পরিস্থিতি বোনাসক লৈ বাগিচা পরিচালকর কার্যালয় ঘেরা করলে চাহ শ্রমিকে নেরনেপেরা বরষুণের মাজতো প্রাপ্যর দাবিত প্রতিবাদত নামিল শ্রমিকসকল ডিব্রুগড়ৰ জাতীয় জনগোষ্ঠী ঐক্য মঞ্চৰ উত্তাল প্ৰতিবাদী কাৰ্যসূচী অবৈধ বাংলাদেশী নাগৰিকক বিতৰণৰ দাবীতে খিলঞ্জিয়াৰ হুংকাৰ কাৰ্যসূচী ৰূপায়ণ জাতীয় জনগোষ্ঠী ঐক্য মঞ্চই কপালে ৰাজপথ বিভিন্ন শ্লোগানেৰে ডিব্ৰুগড় সাহিত্য সভা ভৱনৰ পৰা জিলা আয়ুক্ত কাৰ্যালয়লৈকে বাহিৰ কৰিলে প্ৰতিবাদী সমদল শিৱসাগৰত সংকটত জলজীৱন মিছনৰ ঠিকাদাৰসকল চৰকাৰে বহু ঠিকাদাৰক এতিয়াও জলজীৱন মিছন আঁচনিৰ কাম কৰাৰ বাবদ আদায় দিবলৈ আছে বহু কোটি টকা ধন মোকলাই দিবলৈ চৰকাৰলৈ আহ্বান কৰিছে ঠিকাদাৰসকলে শিৱসাগৰ জিলাত চলি আছে 710খন জলজীৱন আঁচনিৰ কাম কাজ পুঁজিৰ নাটনিৰ বাবে স্থবিৰ হোৱাৰ দিশে আগবাঢ়িছে প্ৰকল্পৰ নিৰ্মাণ কাৰ্য বিপাঙত পৰিছে শিৱসাগৰ জিলাৰ কেইবা শতাধিক ঠিকাদাৰ বঙাইগাঁৱত পৌৰকৰ্মীৰ সৰ্বাত্মক কৰ্মবিৰতি পৌৰসভাত কৰ্মৰত কৰ্মচাৰীসকলৰ সমস্যা সমাধানৰ দাবীত এই কৰ্মবিৰতি পালন কৰিছে প্ৰাপ্যৰ দাবীত দুদিনীয়া কাৰ্যসূচীৰে পৌৰকৰ্মীসকলে পালন কৰিলে কৰ্মবিৰতি যোৰাবাটত সিন্ডিকেট চক্ৰৰ সন্ত্ৰাসক লৈ আতংকিত হৈ পৰিছে মেঘালয়বাসী মেঘালয় সীমান্তৰ ৰাইজে শীঘ্ৰে উপায়ুক্তলৈ প্ৰেৰণ কৰিব স্মাৰক পত্ৰ সিন্ডিকেট চক্ৰৰ বাবে স্থানীয় ৰাইজে হাৰাশাস্তি ভোগ কৰাৰ অভিযোগ মৈৰাবাৰীৰ ড্ৰাগছ আসক্ত যুৱকে জ্বলাই দিলে নিজৰে ঘৰ যুৱকজন ৰফিকুল ইছলাম ওৰফে টেম্পো ঘটনাৰ পিছৰে পৰা পলাতক অৱস্থাত আছিল যুৱকজন শুকুৰবাৰে ৰাইজে ধৰি যুৱকজনক কটাই দিলে নিচামুক্তি কেন্দ্ৰৰ কৰ্তৃপক্ষ ছমাহৰ ভিতৰত ৰাজ্য 3 শতাধিকলৈ বৃদ্ধি পাব ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ সংখ্যা শীঘ্ৰে চৰকাৰে সম্পন্ন কৰিব ভূমিৰ জৰীপ 2500খন গাঁৱৰ তালিকা দাখিল কৰিছে ট্ৰাইবেল সংঘই ৰাজ্যত বৰ্তমান আছে 47টা ট্ৰাইবেল বেল্ট এণ্ড ব্লক স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে শিৱসাগৰত ৰাইজে অব্যাহত ৰাখিছে প্ৰতিবাদ শিৱসাগৰৰ গৌৰীসাগৰত ভটিয়াপাৰ মহিলা সমিতিৰ নেতৃত্বত বহুসংখ্যক গ্ৰাহকে স্মাৰ্ট মিটাৰৰ বিৰোধিতাৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে ৰঙাপাৰাত পৌৰ কৰ্মচাৰী সন্থাৰ সৰ্বাত্মক ধৰ্মঘট নিজৰ প্ৰাপ্য বিচাৰি ধৰ্মঘট কৰিবলগীয়া হৈছে পৌৰসভাৰ কৰ্মচাৰীয়ে কেইবাটাও দাবী সমৰ্থনত দুদিনীয়া প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে পৌৰ কৰ্মচাৰীসকলে তেজপুৰত গৰু চুৰি চক্ৰৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান চুৰি গৰু ভৰ্তি বিলাসী বাহন জব্দ কৰিলে আৰক্ষীয়ে কলীয়া ভোমোৰা দলঙত তেজপুৰ আৰক্ষীয়ে চলাইছিল অভিযান প্ৰথমে আৰক্ষীৰ বাহন খুন্দিয়াই পলায়নৰ চেষ্টা কৰিছিল বাহনখনে বৰপেটাৰ হাউলি আৰক্ষীৰ জালত 3টাকৈ চিলনী চোৰ ধৃত কাটাঝাৰ পথাৰ গাঁৱৰ শ্বহীদুল ইছলাম ইনছান আলী আৰু জাকিৰ আলী ধৃত চিলনী চোৰৰ ঘৰৰ পৰা উদ্ধাৰ কৰা হৈছে সোণৰ চুৰি চেইন আৰু আৰক্ষীয়ে জব্দ কৰিছে চিলনী চোৰে ব্যৱহাৰ কৰা বাইক পৰ্যন্ত NDFPৰ হৈ ঘৰে ঘৰে নিৰ্যাতিতা ক্ষমা খুজিবলৈ সাজু এপছু কাৰাগাৰত বন্দী হৈ থকা ৰঞ্জন দৈমাৰীসহ আন আন কেডাৰক মুক্তিৰ বাবে চৰকাৰলৈ অনুৰোধ এপছুৰ বহু বছৰ ধৰি কাৰাবন্দী হৈ থকা কেডাৰসকলক মুক্তিৰ পোষকতা এপছুৰ কাৰ্যনিৰ্বাহক সভা কলিয়াবৰৰ চুলুঙত টোলগেট নিৰ্মাণৰ বিৰোধিতা উত্তৰ পূৰ্বাঞ্চল সংখ্যালঘু ছাত্ৰ সন্থাৰ টোলগেটৰ জৰিয়তে হাৰাশাস্তি নকৰিবলৈ চৰকাৰলৈ আহ্বান কৰিছে নেমচুই কলিয়াবৰ জিলা সমিতিৰ কাৰ্যসূচীৰে প্ৰয়োজনীয় তীব্ৰ গণতান্ত্ৰিক আন্দোলনৰ হুংকাৰ দিছে নেমচুৱে সোণাৰীত বন্যহস্তীৰ তাণ্ডৱ চলিছে খাদ্যৰ সন্ধানত ওলাই অহা হাতীয়ে ভাঙিছে বাসগৃহ সোণাৰীৰ নতুন টাওকাক বিহাৰী লাইনত হাতীৰ তাণ্ডৱত ক্ষতিগ্ৰস্ত এটি পৰিয়াল অভয়পুৰ সংৰক্ষিত বনাঞ্চলৰ পৰা ওলাই অহা হাতীয়ে আতংকৰ সৃষ্টি কৰিছে সোণাৰীত নুমলীগড়ত অব্যাহত হাতী মানুহৰ সংঘাত মৰঙীৰ চুমনিত উপদ্ৰৱ চলাইছে বন্যহস্তীৰ জাকে হাতীয়ে ভাঙি লণ্ডভণ্ড কৰিছে বহু পৰিয়ালৰ ঘৰ কথমপি প্ৰাণৰক্ষা পৰিছে কেইবাজনো লোকৰ ঘটনাক লৈ নিৰ্বিকাৰ বন বিভাগ মহকুমা বিলুপ্ত কৰি ৰাজ্যত সমজিলাৰ আৰম্ভণি হৈছে প্ৰথম পৰ্যায়ত 39খন সমজিলা মুকলি কৰা হৈছে প্ৰতিটো সমষ্টিতে মুকলি হ'ব এটাকৈ সমজিলাৰ কাৰ্যালয় শনিবাৰ 21খন জিলাত প্ৰথম পৰ্যায়ত মুকলি 39খন সমজিলা মুকলি হ'ব 17টা সমজিলাৰ কাৰ্যালয়
বুকাখাটেও লাভ করিলে সমজিলার স্বীকৃতি বুকাখাটত সমজিলা শুভ উদ্বোধন মন্ত্রী অতুল বরা 1992 চনত মহকুমার মর্যাদা লাভ করেছিল বুকাখাটে করিমগঞ্জ জেলার রামকৃষ্ণনগর আর পাথারকান্দি সমজিলার উদ্বোধন করা হয়েছে মন্ত্রী জয়ন্ত মল্ল বরুয়ায় উদ্বোধন করলে সমজিলার কার্যালয় দুটা এটার পৰা সরকারি কামৰ বাবে জেলা সদরলৈ যাব নালাগে সমজিলাবাসী সমজিলার মর্যাদাক লৈ রঙিয়াত মিশ্রিত প্রতিক্রিয়া উত্তর কামরূপ জেলা ঘোষণার বাবে ভিন্ন দল সংগঠনে সাব্যস্ত করে আহিছে প্রতিবাদ ইফালে সরকারে সমজিলার স্বীকৃতি দিয়াত আনন্দ প্রকাশ করেছে আন একাংশ লোকে খোৱাং সমজিলার কার্যালয় মুকলি মন্ত্রী যোগেন মোহনে উদ্বোধন করলে সমজিলার কার্যালয় অনুষ্ঠানত বিধায়ক শ্রী চক্রধর গগৈ জেলা প্রশাসনীয় বিষয়ার সহিতে বিশিষ্ট ব্যক্তিসকল উপস্থিত থাকে তিতাবর সমজিলার কার্যালয় উদ্বোধন সমজিলার কার্যালয় মুকলি করলে মন্ত্রী অজন্তা নেওগে এটার পর সরকারি কাম কাজের যোরহাট জেলা সদরলৈ যাব নালাগে তিতাবরবাসী বিহালীত সমজিলা কার্যালয়ের শুভ উদ্বোধন করলে মন্ত্রী পীযুষ হাজরিকায় বিহালী বরগাঙত সমজিলা কার্যালয়ের শুভ উদ্বোধন করা হয় বিহালীর বেদেটিত আদর্শ স্নাতক মহাবিদ্যালয়খনেরও আধারশিলা স্থাপন করলে মন্ত্রীজনে কলিয়াবর সমজিলার কার্যালয় উদ্বোধন করলে মন্ত্রী কেশব মহন্ত কলিয়াবর মহকুমাধিপতি কার্যালয়ের প্রাঙ্গণত নগাঁও জেলা আয়ুক্ত নরেন্দ্র কুমার শাহর সভাপতিত্বত অনুষ্ঠিত হয় উদ্বোধনী সভা অনুষ্ঠানত স্থানীয় লোকর বহু দল সংগঠনে অংশগ্রহণ করে দহ বছরে সম্পূর্ণ নহল কলিয়াবর তিনিআলিত উড়ন সেতু নির্মাণের গোটেই কাম কাজ নির্মাণ কার্য আধাতে এরি অন্তর্ধান ঠিকাদারী প্রতিষ্ঠান বছর বছর ধরে দুর্ভোগ ভুগিছে পথটোরে যাতায়াত করা লাখ লাখ লোকে উড়ন সেতু নির্মাণের নতুনক আহ্বান নিবিদা গহপুর সমজিলার শুভ উদ্বোধন গহপুর সমজিলার কার্যালয় উদ্বোধন করলে মন্ত্রী নন্দিতা গার্লোসা এটার পর বিশ্বনাথ চারিআলির পরিবর্তে গহপুরতে হব সরকারি কাম কাজ তিতাবৰৰ গায়ে গায়ে বন্যহস্তীয়ে উপদ্রব কৰিছে তিতাবৰৰ ৰঙাজান জয়কটা ননৈ গাঁও চেচা সত্ৰ কৰিকটীয়াৰ বহু অঞ্চলত উপদ্রব চলাইছে বন্যহস্তীৰ জাকে নিশা হলে খাদ্যৰ সন্ধানত গিবন অভয়াৰণ্যৰ পৰা ওলাই আহে হাতীৰ জাক হাতীয়ে ভাঙি লণ্ডভণ্ড কৰিছে বহুতৰে ঘৰ বাৰী শারদীয় দুর্গোৎসবর মাজতে বতরার বিধি পথালির আশঙ্কা রাজ্য দুদিন ধরে অব্যাহত নেড়ানেপেড়া বরষুণ বতর লেহেমিয়া গতিরে আগবাড়িছে পূজার মণ্ডপর নির্মাণ কার্য নবমী আর দশমীত কিন্তু রাজ্য ধারাষার বরষুণের আগজাননী বতর বিজ্ঞান কেন্দ্র যোরহাটত চারিলেনযুক্ত রাষ্ট্রীয় ঘাইপথর দুরাবস্থা মরণ ফান্ডত পরিণত হয়েছে যোরহাটের জাজিলৈকে নির্মাণরত পথ চা জরাজীর্ণ পথ চার গুগল ম্যাপেও দেখায় বিকল্প পথ যোরহাটের টিয়কলে যাবলৈ পথ চারে সময় লাগে প্রায় দুঘণ্টা ডিমা হাসাও জেলার এল জি রোডত পথ দুর্ঘটনা দুর্ঘটনা নিহত এগারী শ্রমিক আহত হয়েছে আন এজন শ্রমিক নিহত শ্রমিকজন নলবারী জেলার কুড়িহামারি গাঁওখনের ইবাহিয়া আলী তীব্র গতিরে বাহনখনে মহতিয়াই নিছিল পথর দাঁতিত কাম করে থাকা শ্রমিকজনক আরক্ষীয়ে জব্দ করেছে দুর্ঘটনা সংঘটিত করা বাহনখন গোলাঘাট জেলার নাহরবাড়ির চাহ বাগিচাত উত্তপ্ত পরিস্থিতি 20% বোনাসর প্রদানের দাবিতে বাগিচা কার্যালয় ঘেরা করে শ্রমিকসকলে সাব্যস্ত করলে তীব্র প্রতিবাদ কর্মবিরতি পালন করে চাহ বাগিচা কর্তৃপক্ষের বিরুদ্ধে ক্ষোভ উজাড়িলে শ্রমিকসকলে বালিপুরা সংরক্ষিত বনাঞ্চল বন ধ্বংস অভিযান ফেন্সিং স্থাপনের নামত কাটি পেলা হয়েছে হ হ শাল গছর পুলি বন বিভাগের অনুমতি অবিহনে ঠিকাদারে ধ্বংস করেছে মূল্যবান গছ গছনি দবকা টোল গেটত বন বিভাগের অভিযানত কোটি টাকার সুগন্ধি অগরু কাঠ ভর্তি ট্রাক জব্দ করা হয়েছে ঘটনাত বন বিভাগে আটক করেছে ট্রাক চালকজন গোলাঘাটের নাহরণির পৰা হোজাই অভিমুখে আহি আছিল ট্রাকখন ঘটনা সন্দর্ভত অব্যাহত বন বিভাগের তদন্ত চিরাঙ্গত গাঞ্জা জব্দ করা হয়েছে পানবাড়ি থানার অন্তর্গত ফুলকুমারীত আরক্ষী অভিযান চলালে বৃহৎ পরিমাণের গাঞ্জা জব্দ করেছে আরক্ষীর অভিযানের উমান পায় গাঞ্জাখিনি এরি পলায়ন করলে সরবরাহকারীটে মুখ্যমন্ত্রীর ধন্যবাদ জ্ঞাপন শশী ফুকনের পুত্র শশী ফুকনের চিকিৎসার আর্থিক সহায় বিচারিছিল পরিয়ালে সরকারে সহারি আগবহাত সুখী হয়েছে পরিয়ালটো নিউজ 18 অসম নর্থ ইষ্টত সম্প্রসারিত হয়েছিল বিস্ময়ের সম্পাদক শশী ফুকনের অসুস্থতার বাতরি নাহরকটিয়া নিষিদ্ধ মাংসর ঘাটি উৎখাত করা হয়েছে নাহরকটিয়া থানা কমিটির সভাপতির নেতৃত্বতে ভুয়াপট্টিত চলিছিল অভিযান চুরি গরুরে নিষিদ্ধ মাংসর বেহা চলা আহিছিল চক্রটোয়ে কিছুদিন পূর্বে গরু চুরির গোচরত জেলের পর ওলাই আহিছিল চক্রটোর সদস্য সফিউল হুসেইন ভারত সরকারে অসমীয়া ভাষা ধ্রুপদী ভাষা হিসাবে স্বীকৃতি দিয়া সন্তুষ্টি প্রকাশ করেছে অসম সাহিত্য সভার প্রাক্তন সভাপতি ইমরান শাহে এতিয়া অসমীয়ার দায়িত্ব আরও বাড়িল বলেও মন্তব্য প্রকাশ করেছে ইমরান শাহে
অসমীয়া লোকে ভাব বিনিময় কৰোঁতে প্ৰথমে ব্যৱহাৰ কৰক অসমীয়া ভাষা অসমীয়া ভাষাই ধ্ৰুপদী ভাষাৰ স্বীকৃতি লাভ কৰাৰ পিছতে প্ৰতিজন অসমীয়ালৈ সগৌৰৱে এই পৰামৰ্শ আগবঢ়াইছে অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি ইমৰাণ শ্বাহে ৰাজ্যৰ বাহিৰতো প্ৰথমে অসমীয়া ব্যৱহাৰৰ পোষকতা অসমীয়া ভাষাৰ এই স্বীকৃতিয়ে ইয়াৰ দৃঢ়তাক প্ৰতিপন্ন কৰিছে উৰিয়া ভাষাই স্বীকৃতি পোৱাৰ সময়তে অসমীয়া ভাষাই ধ্ৰুপদী ভাষাৰ স্বীকৃতি পোৱাটো বিচাৰিছিলো এই মন্তব্য ডঃ নগেন শইকীয়া অসমীয়া ধ্ৰুপদী ভাষাৰ স্বীকৃতিক লৈ মন্তব্য মন্ত্ৰী অনুজ পেগুৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা শিক্ষামন্ত্ৰী হৈ থকাৰ সময়তে আৰম্ভ হৈছিল গোটেই প্ৰক্ৰিয়া অসমীয়া ভাষা ধ্ৰুপদী ভাষা হিচাপে স্বীকৃতি লাভ কৰিবলৈ প্ৰস্তুত কৰা হৈছিল ডচিয়াৰ কেন্দ্ৰৰ স্বীকৃতিক লৈ প্ৰতিক্ৰিয়া অধ্যাপিকা ডঃ নমিতা দেৱী ধ্ৰুপদী ভাষা সমিতিৰ অন্যতম সদস্য ডঃ নমিতা দেৱী বৰ্তমান বৰভাগ মহাবিদ্যালয়ত কৰ্মৰত ডঃ নমিতা দেৱী কেন্দ্ৰৰ সিদ্ধান্তত আনন্দিত ভূপেন বৰা অসমীয়া ভাষা কেন্দ্ৰীয় চৰকাৰে ধ্ৰুপদী ভাষা স্বীকৃতি দিয়াত সন্তুষ্টি ব্যক্ত কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে বঙাইগাঁৱত দলীয় কৰ্মী সভাত অংশগ্ৰহণ কৰি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে কংগ্ৰেছৰ সভাপতিজনে অসমীয়া ভাষাক ধ্ৰুপদী ভাষাৰ স্বীকৃতি দিয়াৰ পিছতে কেন্দ্ৰীয় চৰকাৰক ধন্যবাদ জনাইছে ৰাজ্যিক বিজেপিয়ে ৰাজ্যিক বিজেপিৰ হৈ সংবাদমেল পাতি কেন্দ্ৰৰ সিদ্ধান্তক সন্তুষ্টি ব্যক্ত কৰিছে মুখপাত্ৰ মনোজ বৰুৱাই অসমীয়া ভাষা কেন্দ্ৰই ধ্ৰুপদী ভাষাৰ মান্যতা প্ৰদান কৰাৰ পিছতে আনন্দিত হৈ পৰিছে প্ৰতিগৰাকী অসমীয়া কেন্দ্ৰীয় চৰকাৰৰ সিদ্ধান্তত সন্তুষ্টি প্ৰকাশ কৰিছে আবিলাকৰ সহযোগী অধ্যাপক ভাস্কৰ জ্যোতি শৰ্মাই শীঘ্ৰে গুৱাহাটীৰ পৰা উজনিলৈ চলিব ইলেক্ট্ৰনিক ভলভো বাছ নগাঁৱৰ বাইপাছত আই এছ আৰ ভলভোৰ নতুন গাড়ী বিক্ৰীৰ প্ৰতিষ্ঠান মুকলি কৰা হৈছে বাছ ট্ৰাক চালকৰ মালিকসকলৰ সুবিধাৰ বাবে অত্যাধুনিক ৰোড ছাৰ্ভিচ বাহনৰো শুভ উদ্বোধন কৰিলে প্ৰতিষ্ঠানটোৱে শিৱসাগৰৰ ব্যৱসায়িক প্ৰতিষ্ঠানে নামানে পৌৰসভাৰ নিৰ্দেশনা আজিও ব্যৱসায়িক প্ৰতিষ্ঠানসমূহত নালাগিল অসমীয়া ভাষাৰ ফলক 11 ছেপ্টেম্বৰৰ ভিতৰত অসমীয়া ভাষাৰ ফলক লগাবলৈ সময়সীমা ধৰি দিছিল পৌৰসভাৰ লগতে জাতীয় দল সংগঠনে মহানগৰীৰ লখৰাৰ পৰা নিৰ্দেশ হৈছে এগৰাকী 65 বছৰীয়া মহিলা লখৰা জীয়ৰী ঘৰলৈ ফুৰিবলৈ আহিছিল বামুণি গাঁৱৰ মহিলাগৰাকী নিৰ্দেশ মহিলাগৰাকী কৰোণা বৰকটকী মাৰ্ঘেৰিটা সমজিলা কাৰ্যালয়ৰ সভা উদ্বোধন মন্ত্ৰী বিমল বৰাই উদ্বোধন কৰিলে সমজিলা কাৰ্যালয় উদ্বোধনী সভাত আদৰণি ভাষণ আগবঢ়ালে মাৰ্ঘেৰিটা সমজিলাৰ আয়ুক্ত পৰীক্ষিত থাউদামে যোৰহাটত সদস্যভৰ্তি অভিযানক লৈ আশ্বস্ত নহয় বিজেপি মন্ত্ৰী জয়ন্তমল্ল বৰুৱাই যোৰহাটলৈ গৈ পৰ্যবেক্ষণ কৰিছে বিজেপিৰ সাংগঠনিক কাম কাজবোৰ যোৰহাট তিতাপৰ আৰু টিয়ক বিধানসভা সমষ্টিৰ বিজেপিৰ কৰ্মকৰ্তা বৈঠকত বহিল জয়ন্তমল্ল বৰুৱা যোৰহাট জিলাৰ বিজেপিৰ টাৰ্গেট 2 লাখ সদস্য 2 অক্টোবৰৰ বিয়লিলৈকে যোৰহাটত বিজেপিত ভৰ্তি হৈছে 1,42,000 সদস্য 3 অক্টোবৰলৈ যোৰহাট বিধানসভা সমষ্টিত সম্পূৰ্ণ নহল 40 লাখ সদস্য ভৰ্তিৰ লক্ষ্য তিনি অক্টোবৰলৈ যোৰহাট বিধানসভা বিজেপিৰ সদস্যৰ সংখ্যা 37,000 তিতাবৰ সমষ্টিত 31,000 টিয়ক সমষ্টিত 30,000 সদস্য ভৰ্তি হৈছে বিজেপি ৰূপজ্যোতি কৰ্মীয়ে পূৰণ কৰিলে 40,000 সদস্য ভৰ্তিৰ লক্ষ্য বিটিচি নিৰ্বাচনৰ পূৰ্বে বি পি এফ আৰু ইউ পি পি এলৰ মাজত মিত্ৰতা বিচাৰিছে এপছুৱে দুয়োটা আঞ্চলিক দলৰ মিত্ৰতাৰ বাবে প্ৰয়োজনীয় পদক্ষেপ ল'ব এপছুৱে ওদালগুৰিত এই মন্তব্য এপছু সভাপতি দীপেন বৰুৱাৰ উত্তৰ প্ৰদেশত শিশুসহ একেটা পৰিয়ালৰ 4জনক গুলীয়াই হত্যা কৰা হৈছে উত্তৰ প্ৰদেশৰ আমেথি চহৰৰ ভৱানী নগৰত সংঘটিত হৈছে এই ঘটনা অস্ত্ৰধাৰী দুৰ্বৃত্তই প্ৰাণ ললে শিক্ষক দম্পতীসহ 2 শিশুকন্যাৰ ঘটনাস্থলীত আৰক্ষীয়ে উদ্ধাৰ কৰিছে 9টা গুলী আৰু 1টা কাৰ্টেজ আগ্ৰা চাইবাৰ অপৰাধীৰ কবলত পৰি চৰকাৰী শিক্ষয়িত্ৰীৰ মৃত্যু ঘটিছে হঠাৎ অসুস্থ হৈ মৃত্যু ঘটিল মহিলাগৰাকীৰ কন্যাক দেহ ব্যৱসায়ৰ ঘটনাত ধৰা পৰাৰ দাবী কৰি 1 লাখ টকা সৰকাই নিছিল চক্ৰটোৱে নিজকে আৰক্ষীৰ লোক বুলি পৰিচয় দিছিল চাইবাৰ অপৰাধী চক্ৰই 3খন দেশে অস্থিৰ কৰিছে মধ্যপ্ৰাচ্যৰ পৰিস্থিতি ইৰাণ লেবানন আৰু ইছৰাইলৰ মাজত ত্ৰিকোণীয়া যুঁজ ইছৰাইলে লেবাননত হিজবুল্লাৰ বিৰুদ্ধে ধাৰাবাহিক আক্ৰমণ অব্যাহত ৰখাৰ সময়তে ইছৰাইলত ক্ষেপণাস্ত্ৰৰে আক্ৰমণ চলাইছিল ইৰাণে 2 পাৰমাণৱিক শক্তিধৰ দেশৰ যুদ্ধক লৈ ভূমধ্য সাগৰৰ পাৰত অৱস্থিত ইছলামিক দেশসমূহত অব্যাহত আছে তীব্ৰ উত্তেজনা হামাছৰ মুৰব্বী ইছমাইল হানিয়েহক ইৰাণতে হত্যা কৰাৰ প্ৰতিশোধ কল্পে ইছৰাইলৰ ওপৰত আক্ৰমণ কৰিছে ইৰাণে ইছৰাইলৰ ওপৰত আক্ৰমণ কৰাৰ পিছতে ইৰাণৰ জনতাৰ উল্লাস ৰাজপথলৈ ওলাই আহি আনন্দ উল্লাস প্ৰদৰ্শন কৰিলে ইৰাণী জনতাই ইছৰাইলৰ সামৰিক ঘাটি চোৰাংচোৱা সংস্থাৰ কাৰ্যালয়ক টাৰ্গেট কৰিছে ইৰাণে হিজবুল্লা আৰু হামাছৰ কেইবাজনো শীৰ্ষ নেতাক হত্যাৰ প্ৰতিশোধ লৈছে ইৰাণে
লেবাননত অব্যাহত আছে ইজৰাইলৰ বিমান আক্ৰমণ বুধবাৰৰ পৰা চলোৱা ইজৰাইলৰ আক্ৰমণত 24 ঘণ্টাত মৃত্যু ঘটিছে 37 গৰাকী লোকৰ আহত হৈছে 151 জন লোক এই পৰ্যন্ত লেবাননত 1974 গৰাকী লোকৰ মৃত্যু ঘটিছে ইজৰাইলৰ আক্ৰমণত মুঠ আহতৰ সংখ্যা 9300ৰো অধিক লেবাননৰ ৰাজধানী বেইৰুতৰ মাজভাগত চলোৱা ইজৰাইলৰ ভয়ানক আক্ৰমণৰ পিছতে দেখা গৈছে সাধারণ রাইজৰ মাজত ভয়লগা এটা পরিস্থিতি বিমান আক্রমণত নিহত 9 জন লোক হিজবুল্লাহ সন্ত্রাসবাদী আত্মগোপন কৰি থকা অঞ্চলত ভয়ংকৰ আক্রমণ ইসরায়েলি ডিফেন্স ফোর্সৰ হিজবুল্লাহৰ নেতা হাসান নাসৰাল্লাহৰ এটা পুৰণি ঘাটিক লক্ষ্য কৰি চলিছিল আক্রমণ হাসান সাফিউদ্দিনৰ মৃত্যুক লৈ নিশ্চিত নহয় ইসরায়েল হাসান নাসৰাল্লাহৰ মৃত্যুৰ পিছতে হিজবুল্লাহৰ উত্তৰাধিকাৰী হিচাপে পৰিচিত হৈছিল খুলখালি এক হাসান সাফিউদ্দিন হিজবুল্লাহ সিরিয়ার পৰা অস্ত্র সরবরাহ করা বুলি ইসরায়েলে অনা অভিযোগৰ পিছতে সীমান্ত অঞ্চল সিল কৰি দিছে লেবানন চৰকাৰে জার্মানীত আয়োজিত বিশ্ববিখ্যাত ফ্রাংকফর্ট গ্রন্থমেলালৈ আমন্ত্রিত হৈছে টিয়কৰ শিক্ষক বিকাশ দিহিঙিয়া পূৰ্বে ভাৰতৰ ৰাষ্ট্ৰপতিৰে মত বিনিময় অনুষ্ঠানতো আমন্ত্রিত হৈছিল বিকাশ দিহিঙিয়া পুনৰ আৰম্ভ হ'ব মাহেকীয়া আলোচনী বিস্ময় আৰু প্ৰিয় সখীৰ প্ৰকাশ বিগত আঢ়ৈ বছৰ ধৰি বন্ধ হৈ আছিল আলোচনী দুখনৰ প্ৰকাশ পুনৰ প্ৰতিমাহে প্ৰকাশ পাব আলোচনী দুখন 29 সংখ্যক বুশান আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত ভিলেজ ৰক ষ্টাৰ টুৰ প্ৰিমিয়াৰ শ্ব ৰাষ্ট্ৰীয় বঁটাপ্ৰাপ্ত চলচ্চিত্ৰ নিৰ্মাতা ৰীমা দাসৰ ছবি ভিলেজ ৰক ষ্টাৰ টু আৰু 2017 চনত মুক্তি লাভ কৰা ভিলেজ ৰক ষ্টাৰৰ জনপ্ৰিয়তাৰ পিছত নিৰ্মাণ কৰা হৈছে ভিলেজ ৰক ষ্টাৰ টু দক্ষিণ কামৰূপৰ চাম্পুপাৰাত দবা পিটা বৰষুণৰ মাজতো নাও খেল চাবলৈ নৈৰ পাৰত হাজাৰ হাজাৰ লোকৰ ভিৰ চাম্পুপাৰা তামুলদি কলহিকাষ আঞ্চলিক নাও খেল কমিটিৰ উদ্যোগত অনুষ্ঠিত হোৱা প্ৰতিযোগিতাত 15খনকৈ খেলুৱৈ নাও দলে অংশগ্ৰহণ কৰিলে মহানগৰীৰ উদালবাকৰা দুৰ্গোৎসৱৰ প্ৰস্তুতি তুংগত বাহ আৰু মৰাপাতেৰে নিৰ্মাণ কৰিছে উদালবাকৰা সাৰ্বজনীন দুৰ্গা পূজাৰ মণ্ডপটি কাজিৰঙা আৰু গড় সুৰক্ষাৰ আৰ্হিতে নিৰ্মাণ কৰা হৈছে এই পূজা মণ্ডপ ৰাস্তা বৰমাত শাৰদীয় দুৰ্গা পূজাৰ ব্যাপক প্ৰস্তুতি এইবেলিও পাঁচদিনীয়া কাৰ্যসূচীৰে 9 অক্টোবৰৰ পৰা বৰমা বাৰোৱাৰী দুৰ্গা পূজা সমিতিয়ে বিভিন্ন কাৰ্যসূচী ৰূপায়ণ কৰিব বিভিন্ন সাংস্কৃতিক কাৰ্যসূচীৰ অনুষ্ঠান পতা হৈছে দুৰ্গা প্ৰতিমা নিৰ্মাণত ব্যস্ত আমিনগাঁৱৰ মৃৎশিল্পীসকলো আমিনগাঁৱৰ মা কামাখ্যা শিল্পালয়ে মহানগৰীৰ উপৰিও পাৰ্শ্বৱৰ্তী অঞ্চলৰ 20খনৰো অধিক পূজা মণ্ডপলৈ প্ৰেৰণ কৰিব দেৱী দুৰ্গাৰ প্ৰতিমা দুৰ্গতিনাখিনীৰ প্ৰতিমা শেষ পৰহ দিয়াত ব্যস্ত হৈ পৰিছে মৃৎশিল্পীসকল বোকাখাটৰ দুৰ্গোৎসৱৰ তুংগত এতিয়া প্ৰস্তুতি বোকাখাটৰ আহোম ৰাজত্ব গদাধৰ সিংহৰ দিনত স্থাপিত হোৱা কাকৌখানী থানতো পুৰুদ্যামে চলিছে দুৰ্গোৎসৱৰ প্ৰস্তুতি চূণ তেল দি নতুন ৰূপত সজাই পৰাই তোলা হৈছে থানখনৰ চৌপাশ পূজাৰ বতৰত নতুন কাপোৰ কিনিবলৈ বজাৰতো দেখা গৈছে গ্ৰাহকৰ ভিৰ গহপুৰৰ কাপোৰৰ বিপণীসমূহত নিজৰ মন পচন্দৰ কাপোৰযোৰ কিনিবলৈ গ্ৰাহকে দোকানে দোকানে ভিৰ কৰিছে বিবিধ ডিজাইনৰ কাপোৰেৰে ভৰি পৰিছে বজাৰ গোৱালপাৰা দিন ৰাতি একাকাৰ কৰিছে মৃৎশিল্পীসকলে ব্যস্ততা কমা নাই গোৱালপাৰা চহৰৰ ৰাকেশ পালৰ শিল্পালয়ত এইবাৰ ৰাকেশ পালৰ শিল্পালয়ত নিৰ্মাণ কৰা হৈছে 6খন পূজাৰ প্ৰতিমা তেজপুৰ মেকানৰ চুবুৰীত দুৰ্গোৎসৱৰ ব্যস্ততা 5 দশকৰো অধিক কাল মৃন্ময় শিল্পৰ সৈতে জড়িত হৈ আহিছে তেজপুৰৰ একমাত্ৰ খিলঞ্জীয়া এটা পৰিয়াল টংকেশ্বৰ কলিতাই পিতৃৰ পদাংক অনুসৰণ কৰি পৰিয়ালৰ আন আন সদস্যৰ সহযোগত নিৰ্মাণ কৰি আহিছে মৃন্ময় মূৰ্তি শিলচৰ উদাৰ বন্দতো দুৰ্গোৎসৱৰ প্ৰস্তুতি তুংগত পুৰুদ্যামে চলিছে কালিবাৰী ৰোড সাৰ্বজনীন দুৰ্গা পূজা মণ্ডপৰ নিৰ্মাণৰ কাম কাজ এইবেলি দুৰ্গোৎসৱত 5 লাখাধিক লোকৰ সমাগমৰ আশা কৰিছে পূজা পৰিচালনা সমিতিয়ে শিৱসাগৰ পাণবেচা খাতিপুৱা কৃষকৰ হাহাকাৰ লাগিছে সুৰ পোকে খাই দহিলং কৰিছে বিঘাই বিঘাই ভূমিৰ সজাল ধৰা খেতি কৃষি বিভাগে ব্যৱস্থা নোলোৱাত অসহায় হৈ পৰিছে অঞ্চলটোৰ কৃষিজীৱী গঞা শোণিতপুৰৰ বৰচলাৰ উত্তৰ গাৰুডুবাত নৱৰাত্ৰি পূজাৰ আয়োজন কৰা হৈছে দেৱী দুৰ্গাৰ বন্দনাৰে মুখৰিত হৈ পৰিছে পূজাস্থলী উত্তৰ গৰুডুবাত অনুষ্ঠিত হৈছে 54 সংখ্যক নৱৰাত্ৰিৰ পূজা মনোবাঞ্ছা পূৰণাৰ্থে দেৱী দুৰ্গাৰ আশীষ ল'লে ভিন্ন প্ৰান্তৰ ভক্ত ওদালগুৰিত নিখিল বড়ো ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সভা সংগঠনটোৱে গ্ৰহণ কৰিলে কেইবাটাও সিদ্ধান্ত বি টি আৰত ভূমি সমস্যা শীঘ্ৰে সমাধানৰ বাবে পদক্ষেপ ল'ব আছে ধুবুৰীত কলেজলৈ যোৱা পথ নিৰ্মাণ কৰিলে শিক্ষাৰ্থীয়ে চৰকাৰলৈ বাট নাচাই হাতে কামে নিজে লাগি পৰিল ধুবুৰী জিলাৰ হাতীধুৰা কনিষ্ঠ মহাবিদ্যালয় আৰু হাতীধুৰা মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল এজাক বৰষুণ দিলে বোকা পানীৰে উপচি পৰে পথটো মহানগৰীৰ জালুকবাৰীস্থিত ৰেডিশ্যন ব্লুত যশস্বিনী সজাগতা অভিযান
উত্তর পূবর উদ্যমী মহিলাসকলৰ বাবে এই অনুষ্ঠানৰ আয়োজন কৰা হৈছে ভাৰত চৰকাৰৰ এমএছএমই মন্ত্ৰালয়ৰ উদ্যোগত অনুষ্ঠিত এই অনুষ্ঠানত উপস্থিত থাকিল কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী সুশ্ৰী শোভা কাৰণলাজি ডিগবৈত গুৰুজনাৰ জন্মোৎসৱৰ প্ৰস্তুতি ডিগবৈ স্থিত 2 নম্বৰ বৰবিলৰ সার্বজনীন নামঘৰত 11 অক্টোবৰৰ পৰা 5-দিনীয়া কাৰ্যসূচীৰে উদযাপন কৰা হ'ব জন্মোৎসৱ কাৰ্যসূচীৰ লগত সংগতি ৰাখি শুকুৰবাৰে অনুষ্ঠিত হ'ল ৰক্তদান শিবিৰ তামুলপুৰৰ দক্ষিণ কুমাৰিকাটা স্বাস্থ্য পৰীক্ষা শিবিৰ তামুলপুৰৰ বিধায়ক জলেন দৈমাৰীৰ উদ্যোগত অনুষ্ঠিত হয় বিনামূলীয়া স্বাস্থ্য শিবিৰত 300+ লোকে স্বাস্থ্য পৰীক্ষা কৰিলে শিবিৰত অংশগ্ৰহণ কৰিলে গুৱাহাটী হেলথ চিটি হাস্পতালৰ বিশেষজ্ঞ চিকিৎসকে ইয়াৰ হৈতে বিদায় লম নমস্কাৰ এইটো মাইথন ষ্টীল নহয় সস্তা হয় বছ